নমস্কার, লোকেল অসমীয়া চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছো। আত্মনিৰ্ভৰশীল ভাৰত নিৰ্মাণৰ আহ্বান প্ৰধানমন্ত্ৰী। আত্মনিৰ্ভৰশীল ভাৰত নিৰ্মাণ হ'বলৈ লাগিলে আগতে আমি নাগৰিকসকল আত্মনিৰ্ভৰশীল হ'ব লাগিব। ভাল কথা। ক'ত পানী দিয়া হয়? হেল্ল' অনিল কোৱা, হা? এই দিয়া নাই মানে যে কথা হৈছে হে, আমাৰ ইয়াত কিবা নেটৱৰ্ক ভালকৈ পোৱা নাই। অঁ, সেইকাৰণে দিব পৰা নাই কি? হ'ব লাগে, তামোৰৰ গছত উঠিলে নেটৱৰ্ক পাম। এটা কাম কৰিম দিয়া, নাৰিকলৰ গছতে উঠি যাম বাপেকে। অঁ, দিম দিম দিম, এতিয়া দিম ৰ'বা। আজি পাইছোঁ, আজি মানে ক্লাছ টেনৰ ছায়েন্সৰ আধুনিক পৰ্যাপ্ত তালিকা, এই চেপ্টাৰটোৰ মেণ্ডেলিভৰ পৰ্যাপ্ত তালিকা তুমি খাই দিম। অঁ, হ'ব দিয়া, তুমি তেনেহ'লে নেটৱৰ্ক পাবলৈ তামোলৰ গছত যা ন, বাৰু ৰাখিছোঁ দিয়া।